নমস্কাৰ, মই প্ৰবাল গোস্বামীয়ে আপোনালোকক আজিৰ এই নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি কাতি বিহু। অসমীয়াৰ বাপতি সাহোন তিনিটা বিহুৰ ভিতৰত এই কাতি বিহুটো এক অন্যতম বিহু আৰু এই বিহুত তুলসীৰ তলত চাকি বন্তি জ্বলাই প্ৰাৰ্থনা কৰা হয় যাতে আমাৰ বছৰটো কুশলে যায়, শ্ৰীবৃদ্ধি কঢ়িয়াই আনে আৰু পথাৰত নতুনকৈ ওলোৱা ধানবোৰ যাতে কোনো কীট পতংগই নাশ নকৰি সুন্দৰকৈ আমাৰ ঘৰলৈ আনিব পৰা যায় তাৰ কুশল কামনা কৰি বন্তি শৰাই আগবঢ়াই তুলসীৰ তলত প্ৰাৰ্থনা কৰা হয়। আৰু এই প্ৰথাটো বহু দিনৰ পৰা মানে অতীজৰে পৰা চলি আহিছে আৰু ঠাই বিশেষে কিছুমান ঠাইত অলপ বেলেগ ধৰণে পালন কৰা হয়, কিন্তু সামূহিকভাৱে যদি চাবলৈ যাওঁ সেই একেধৰণে পালন কৰা হয়। আৰু মোৰ ঘৰ মৰিগাঁৱৰ ভোৰবন্ধা ঠাইত, আৰু এই ভোৰবন্ধাত কেনেকৈ উদযাপন কৰা হয় তাকেই আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈ চাই থাকিব বুলি আশা কৰিলোঁ। তুলসীৰ তলটোত বহুতখিনি তুলসী আছিলে, তাৰে ভিতৰত অলপমান চাফ চিকুণ কৰি পেলাই ভেটিটো বনালোঁ আৰু ইয়াৰ পিছত ভেটিটো মচিব লাগিব। মচাৰ পিছত সজাম। এই গোটেই পৰ্যায়খিনি আপোনালোকক দেখুৱাম, চাই থাকিব ভিডিঅ'টো। তুলসীৰ তলটো সুন্দৰকৈ মাটি অলপ দি তাক ধুনীয়াকৈ সুন্দৰকৈ সজাই ল'লোঁ। আৰু এই যে তুলসীৰ ভেটিটোৰ ওচৰত আপোনালোকে যিটো দেখিছে খুঁটা, সেই খুঁটাটোৰ ওপৰত এগছি চাকি জ্বলোৱা হ'ব। বহু ঠাইত আকাশবন্তি জ্বলোৱা হয় আৰু আকাশবন্তি আমি নজ্বলাওঁ। আকাশবন্তি জ্বলাবলৈ অলপ অসুবিধা হোৱাৰ কাৰণে আমি তেনেকৈ খুঁটাটোৰ ওপৰতে চাকি গছ জ্বলাওঁ। ভেটিটো মচি লোৱা হৈ গ'ল আৰু এতিয়া আমি সজাবলৈ আৰম্ভ কৰিছোঁ। আৰু প্ৰথমে সেই লাইটখিনি লগাই ল'লোঁ। যিহেতু আন্ধাৰত লাইটখিনিয়ে এটা সৌন্দৰ্য প্ৰদান কৰে, সেইকাৰণে লাইটখিনি লগাই ল'লোঁ। লাইটখিনি লগোৱাৰ পিছত আমি ভেটিটো এতিয়া আমি সজাম। আৰু ভেটিটো সজাম মই আৰু মোৰ পৰিবাৰে সজাম। আহকচোন আমি ভেটিটো সজাবলৈ আগবাঢ়োঁ। আমি যেতিয়া সৰু আছিলোঁ, সৰুতে খুব দোকমোকালিতে উঠি শেৱালি গছৰ তললৈ যাওঁ শেৱালি ফুল বুটলিবলৈ। আৰু আজিও তেনেকৈ গৈছিলোঁ যদিও কিছু পলমকৈ যোৱাৰ বাবে আগতীয়াকৈ বহুতেই ফুল বুটলি লৈ গ'ল আৰু খুব কম পৰিমাণে ফুল পালোঁ। আৰু সেইখিনি লৈ তুলসীৰ ভেটিটো সজাবলৈ প্ৰয়াস কৰিলোঁ। চাওকচোন কেনেকুৱা লাগিছে। আপোনালোকে আমাৰ তুলসীৰ ভেটিটো চাই কেনেকুৱা পাইছে মন্তব্য কৰি কমেণ্ট বক্সত জনাব। আহক এতিয়া আপোনালোকক লৈ যাওঁ সন্ধিয়াৰ সেই সময়লৈ, যি সময়ত তুলসীৰ তলত চাকি বন্তি জ্বলোৱা হয়। কাতি বিহুৰ দিনা তুলসীৰ তলত চাকি জ্বলোৱাৰ উপৰিও পদূলিত, গোহালিত, ভঁৰালত আদি ঠাইতো চাকি জ্বলোৱা হয়। আৰু এই সকলোবোৰ প্ৰথমে চাকি জ্বলোৱাৰ পিছত এনেকৈ তুলসীৰ তলত নাম প্ৰসংগ কৰা হয়।
এনেকৈ আমি কাতি বিহুটো উদযাপন কৰিলোঁ আৰু বহু ধৰণৰ নিয়ম আছিলে আপোনালোকক দেখুৱাবলৈ নোৱাৰিলোঁ যেনেকৈ পথাৰত চাকি জ্বলোৱা হয় পথাৰলৈ এপাক যোৱা হয় তেনেকুৱা বহু ধৰণৰ নিয়ম আছে কাতি বিহুৰ লগত সংগতি ৰাখি বহু ধৰণৰ নিয়ম পালন কৰা হয় আৰু যিখিনি পাৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ প্ৰয়াস কৰিলোঁ আৰু এইখিনিতে বহুখিনি ভুল ভ্ৰান্তি হ'ব পাৰে আপোনালোকে ক্ষমা কৰি দিব আৰু এই চেগতে আমাৰ তৰফৰ পৰা আপোনালোক সকলোলৈ কাতি বিহুৰ শুভকামনা জ্ঞাপন কৰিলোঁ এই কাতি বিহুৰ তুলসীৰ চাকি গছে আপোনালোকৰ আটাইৰে অপায় অমংগলবোৰ দূৰ কৰক সুখ শান্তি আৰু শ্ৰীবৃদ্ধি কঢ়িয়াই আনক তাৰেই কামনা কৰি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিলোঁ ধন্যবাদ